নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ডাৰত ফ'ৰ্থ ইয়াৰ কোৰ্চৰ বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ এবিলিটি এনহেন্সমেণ্ট কোৰ্চ অৰ্থাৎ যোগাযোগমূলক অসমীয়া টেক্সট বুকখনৰ কুৱেশ্যন এনচাৰ্ছ ফাৰ্ষ্ট চেপ্টাৰটোৰ কুৱেশ্যন এনচাৰ্ছ। যিহেতু দুটা চেপ্টাৰে দিয়া আছে, তাৰ দুটা চেপ্টাৰৰ ফাৰ্ষ্ট চেপ্টাৰটোৰ কুৱেশ্যন এনচাৰ্ছখিনিৰ বিষয়ে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটোৰ প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব।